Hi, hello, namaskar, and welcome back to my YouTube channel, Rupam Life in Vlog channel. সকলক স্বাগতম জনাইছো ফ্ৰেণ্ডসকল আজি আকৌ এটা নতুন ভিডিও লৈ আহিছো মানে আকৌ নতুন ভিডিও কি হ'ব এটো আনবক্সিং ভিডিও হ'ব আৰু আনবক্সিং কৰিম মই দুটা মোবাইল কিন্তু আগতে কৈ লৈছো যে মোবাইল দুটা আনবক্সিং কৰিম আৰু কি মোবাইল আনবক্সিং কৰিম মোৰ লগত দুটা বাকচ আছে তো আপোনালোকক দেখুৱাই দিছো ইফালে চাওক এটা হ'ল Realme C35 আৰু এটা হ'ল Realme 9 Pro Plus যেটো নেকি Realme 9 Pro Plus to মোৰ মোবাইলটো হয় আৰু এটো মোবাইল আপোনালোকক মানে ভিডিও আনবক্সিং কৰি দেখুৱা নাছিল হেতু কাৰণে আজি আনবক্সিং কৰিম তো এটো থৈ দিছো এবাৰ আছে এটো মোৰ লগত নতুন মোবাইল মানে Realme C35 এটো নতুন মানে এটো আনবক্সিং কৰিম দুটা এদিন Realme 9 Pro Plus to মোৰ হয় আৰু Realme C35 to মোৰ বাইদেউৰ হয় তো দুটা মোবাইল আনবক্সিং কৰিম একেলগে তো সেই ভিডিওটো সম্পূৰ্ণ হয় আৰু যদি ভিডিওটো ভাল পায় তেতিয়াহ'লে শেয়াৰ কৰি দিব আৰু লাইক কমেন্ট চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তো ফাৰ্স্ট টাইম আমি Realme C35 টো আনবক্সিং কৰিম আৰু এটো ভিতৰত কি আছে মানে কেনেকুৱা এটো আপোনালোকক খুলি দেখুৱাম এতিয়া মোবাইলটো কেনেকুৱা এটো দেখুৱাম আগতে কৈ দিছো যে এই মোবাইলটো Realme মানে C35 আৰু ইফালে দিকে 4GB 128GB আৰু এটো সক একো নাই হেৰো আৰু ইফালে দিকে যেটো নেকি পিন দিয়ে এটো আছে আৰু এখন বাৰ পিছত দেখুৱাই দিম কিমান দাম পৰিছে দুটা মোবাইলত মিলি এটো কৈ দিম আৰু এখন কিবা কিটা বাৰু আৰু ইফালে দিকে মেইন মোবাইলটো লুকসটো চাওক কি ধুনিয়া ক্যামেৰা কোৱালিটি চাওক দিস ইজ আল্টিমেট ওয়াও ইফালে দিকে আছে Realme আৰু মোবাইলটো ভাল লাগিছে কিবা এটা একদম আইফোন টাইপৰ মানে হেৰি এটো সাইডটো বহুত ধুনিয়া লাগে তো মোবাইলটো এতিয়া থৈ দিলো ইয়াত আৰু ইফালে দিকে এডাল মানে ইয়া চাৰ্জাৰৰ হেৰিটো আছে এটো একো লিখা নাই চোন মানে লিখা দিয়া নাই একো আৰু এডাল হল ডাটা কেবল ডাল তো এইটো মোবাইলৰ এখিনি আছিল মানে আৰু মোবাইলটোৰ কেনেকুৱা ফিচাৰটো আপোনালোকক মই এবাৰ হেৰি কৰি দেখুৱাই দি আছো আৰু এটো যেটো ইতিমধ্যে হেৰি কৰিছে কালি মোবাইলটো আনিছিলো তো এটো কাৰণে মানে হেৰি হৈ গৈছে তো এটো চাওক ক্যামেৰা কোৱালিটি চাম আমি টেষ্ট কৰি ক্যামেৰা কোৱালিটি চাওক সুন্দৰ হয় ক্যামেৰা কোৱালিটি বহুত ধুনিয়া হয় আৰু ইফালে দিকে মোবাইলটো তো মেইন বস্তুটো হৈছে মোবাইলটো কিবা এটা ভাল লাগিছে 50 মেগাপিক্সেল ক্যামেৰা আৰু ইফালে দিকে কিমান মেগাপিক্সেল এটো মই নাজানো আৰু এতিয়ালৈকে মানে চোৱা নাই তো বাৰু জনাই দিম আপোনালোকক এটো মোবাইলৰ দাম পৰিছে টোটাল এখন কাৰণ মই এখন হাতেৰে মোবাইল হেৰি কৰি আছো যে এটো কাৰণে আৰু মোবাইলটো লৈছো আমি NN মাৰ্কেটিং তো LNB ৰোড তো কোনোবাই ললে হেখন দোকানৰ পৰা ল'ব পাৰে ভাল মোবাইলৰ দোকান আৰু যিকোনো ইলেক্ট্ৰনিক্স সামগ্ৰী সেই দোকানখনত পোৱা যায় ল'ব পাৰে আৰু Realme C35 4GB 128 গ্ৰীন আৰু ইফালে দিকে নাম্বাৰটো বাৰু হেৰি কৰি দিছো তো টোটাল প্ৰাইস লৈছে টোটাল এমাউন্ট বিফোৰ টেক্স 11016 টকা 94 পইচা আৰু এড CGST 9% হতে 992 টকা 3 পইচা আৰু এড SGST 9% হতে মানে 992 টকা 3 পইচা টোটাল এমাউন্ট আফটাৰ টেক্স 13000 টকা পুৰা টোটাল 13000 টকা লৈছে আৰু সিগনেচাৰ মোৰে আছে এটো ৰূপম বৰা তো এটো NN মাৰ্কেটিং এটো মোবাইলৰ দাম পৰিছে 13000 টকা টোটাল 13000 টকা মোবাইলটো কেনেকুৱা লাগিছে প্লিজ কমেন্টত জনাবলৈ নাপাহৰিব দিস ইজ তো গাইস Realme C35 টো আনবক্সিং কৰিলো এতিয়া আমি আনবক্সিং কৰিম Realme 9 Pro Plus টো আৰু Realme 9 Pro Plus টো এবাৰ খুলি দেখুৱাই দি আছো বাৰু তো কেনেকুৱা কি হয় এবাৰ চাই লওক Realme 9 Pro Plus আৰু এয়া আহি আছে মোবাইল ইয়াত কি আছে ইয়াত সাগা নিশ্চয় পিনটো আছে নহয় ইয়াত দিছে আপোনাৰ
যেটো নেকি ব্যাক কভাৰ হেতু মই দেখুৱাই দি আছো আৰু এটো হৈছে মোবাইলটো কাৰণ এতিয়া অন কৰা আছে যে Realme 9 Pro Plus to back front back চাই লো আপোনালোকে এটা টোটালি গৰিলা গ্লাছৰ হয় ব্যাকটো আৰু কেনেকুৱা লাগিছে প্লিজ কমেন্টত জনাবলৈ নাপাৰিব আৰু এটো হৈছে এতিয়া বাজিছে 8:28 আজি হল মানে সোমবাৰ আৰু 30 মে মই খুলি দেখুৱাই দি আছো আপোনালোকক কাৰণ মই এটো ইউজ কৰিছো আগতে কেইদিনমান আগতে লোৱা হয় তো চাওক এবাৰ কোৱালিটি ৰব আপোনালোকক কেমেৰা কোৱালিটি দেখুৱাই দি আছো কেমেৰা কেনেকুৱা হয় এটো চাওক এবাৰ কেমেৰা কোৱালিটি আৰু যিখিনি ভিডিও আপোনালোকক কৰি দেখুৱালো এটো সব মানে আগৰ ভিডিওটো Realme C35 আনবক্সিং কৰা ভিডিওটো হল এই মোবাইলটোৰ কৰা আৰু এবাৰ চাই লওক এটোটো কেমেৰা কোৱালিটি হাইফাই হয় সেইভাবে মই এটো মোবাইল লৈছো আৰু একদম ধুনিয়া কেমেৰা কোৱালিটি আৰু কেইটামান ফটো দি দিম বাৰু মই এটোৰে উঠা তো আপোনালোকে চাব একদম ধুনিয়া কেমেৰা কোৱালিটি হয় আৰু ব্যাকটো কেনেকুৱা লাগিছে প্লিজ কমেন্টত জনাবলৈ নাপাৰিব মই ব্যাকটো ভাল লাগিছে এটোৰ বাবে লৈ ললো আৰু দুটা মোবাইল চাও এবাৰ এনেকৈ দি দিছো কোনটো বেছি ভাল লাগিছে আপোনালোকে কমেন্টত জনাব এটো আৰু অলমান চিনি নাপায় এটো ভালকৈ চিনি পায় এটো চাই থাকক মই দেখুৱাই দি আছো আৰু এটো কিমান কি জিবি RAM এটো কৈ আছো বাৰু তাৰ আগতে ইয়াত মানে যিজন নেকি সুপাৰ ডাৰ্ট চাৰ্জাৰৰ হেৰিটো দিয়ে এটো বৰ ধুনিয়া হয় পুৰা ফাষ্ট চাৰ্জাৰ চাওক এবাৰ আৰু ইয়াত ডাটা কেবলডাল মই উলিয়াই থৈ দিছো আৰু বিশেষ একো নাই বাৰু বিশেষ একো নাই এখিনি আছিল হেৰিটো আৰু এই মোবাইলটো Realme 9 Pro Plus টোৰ টোটাল এমাউন্ট এনে 29,000 টকা 29,500 টকা কিন্তু এটো মই মানে ফাইনান্সত ললো হেতু কাৰণে এই মোবাইলটোৰ দাম পৰিল মোৰ যায় মানে 34,800 টকা টোটাল প্ৰাইস এটো কেনেকুৱা লাগিছে প্লিজ কমেন্টত জনাবলৈ নাপাব মোৰ কাৰণ বহুত ভাল লাগিছে এটো কাৰণে মই লৈ ললো আৰু আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজ কমেন্টত জনাব আৰু এই দুটা মোবাইল আজি আনবক্সিং কৰিলো বহুত দিনৰ মূৰত মানে কৰিব হোৱা নাছিল আৰু এই মোবাইলটো মই লৈছো এই যিখন নেকি আগৰ দেখুৱা হেৰিখন আছিল এনএন মাৰ্কেটিংৰ পৰা লৈছো কাৰণ মই আগতেও তেওঁলোকৰ পৰা ফিস আদি তেওঁলোকৰ পৰা লৈছো এটো কাৰণে ভাল আৰু আপোনালোকক ল'ব পাৰে LNB ৰোডত আছে এনএন মাৰ্কেটিং এইটো চাওক আপোনালোকে মোৰ হেৰিটো হ'ল এইটো এনএন মাৰ্কেটিং আৰু এটোৰ মই কৈ দিছো এটো হ'ল 8GB RAM আৰু 256GB ষ্টৰেজ এটো Realme 9 Pro Plus তো আজি ভিডিওটো মেনখিনি আছিল তো আনবক্সিং ভিডিও চালে তো কেনেকুৱা বলে প্লিজ কমেন্টত জনাব তো গাইস আপোনালোকে মোৰ এই আনবক্সিং ভিডিওটো চালে আৰু আনবক্সিং ভিডিওটোৰ যেটো নেকি মই ভিডিও কৰি আছো এই মোবাইলটো এই আনবক্সিং মানে Realme 9 Pro Plus ৰ এটি ভিডিও কৰি আছো এই মোবাইলটো আনবক্সিং যেতিয়া কৰিছিলো মই এই কেমেৰাটোৰে ভিডিও শুট কৰিছিলো কাৰণ ৰুমৰ ভিতৰত ইমান ভাল নহয় যে এটো কাৰণে পোহৰ বেছি নাই আৰু মোবাইলতকে কেমেৰা ইমান মানে মই কৈছো মানে ভিডিওৰ কাৰণে বেষ্ট নহয় এইবোৰ মিৰৰলেস কেমেৰা কিন্তু মানে আমি বিয়া যদি ইউজ কৰো বৰ ধুনিয়া হ'ব এতিয়া যদি মই বাহিৰত লৈ যাওঁ তেতিয়া একদম কেমেৰা কোৱালিটি পুৰা সম্পূৰ্ণ ধুনিয়া হ'ব সাফা হ'ব ক্লিয়াৰ হ'ব আৰু এতিয়া ঘৰৰ ভিতৰত মই মানে কৰি আছো যে এটো কাৰণে লাইট যদিও আছে কিন্তু ইমান মানে কোৱালিটিটো ঠিক হোৱা নাই আৰু এই আনবক্সিং মানে আপোনালোকে এয়া মোবাইলেৰে চাই আছে কি ধুনিয়া স্পষ্ট হৈ আছে মোবাইলৰ এই কাৰণে এটা কথা কওঁ ভ্লগিংৰ কাৰণে সদায় মোবাইল বেষ্ট আৰু গোপ্ৰ বাৰু বাদ দি কিন্তু মোবাইল বেষ্ট যতে নহওক ভিডিও কৰিব পাৰি আৰু যেতিয়া নেকি মই আনবক্সিং কৰি আছিলো এনেকৈ উলাই লৈছিলো চাওক এবাৰ আপোনালোকক দেখুৱাই দিছো এনেকৈ গোটেইখিনি মানে উলাই লৈছিলো আৰু এইটো মোবাইলটো Realme এইটো C35 টো আৰু ইফালে দিকে মই বহি লৈ এনেকৈ কেমেৰা কৰিছিলো আৰু এই কেমেৰাটো হৈছে মোৰ নিকনৰ Z5 যেটো নেকি আনবক্সিং ভিডিও আগতে দিছিলো এটো চাইছে বহুতে তো আৰু বহুতে কমেন্ট কৰি আছিল যে এই মানে হেতু ভিডিওৰ কমেন্টত পাইছো যে
এইটো অনলি বডিটোৰ দাম কিমান? এইটো অনলি বডিৰ দাম 1,11,000 টকা। আৰু যদি আপোনালোকে ল'ব খোজে ল'ব পাৰে জেপি কৰ্পৰেশ্যনৰ পৰা। তাৰ পৰা মই আৰু এটা আপোনালোকক বস্তু দেখুৱাই দি আছোঁ, হ'ব চাওক। মই এই দুটা আপোনালোকক আগতে দেখুৱাইছোঁ। আৰু এইবিলাক বেছি দিন হোৱা নাই, মই মানে নিকন ফটোগ্ৰাফীৰ হেৰিত গৈছিলোঁ, তাত আপোনালোকক এটা বস্তু দিছিল বাৰু, সেইটো আপোনালোকক কৈ দিওঁ। ইয়াত মানে মই সেইখিনি দি দিম। মই গুৱাহাটী লিলি হোটেলত গৈছিলোঁ, মানে কিবা এটা ৱৰ্কশ্বপ আছিল নিকন Z3 তৰফৰ পৰা। এইটো বেগৰ সহিতে মানে এইফালে কিবা কিবি দিছিল, তো আপোনালোকক দেখুৱাম। তেতিয়াহ'লে আপোনালোকে ইয়াত চাই কিনে মানে বস্তু কিমান দাম, কেনেকুৱা কথা বাৰ্তা আপোনালোকে চাব পাৰে। চাওক এইবোৰ মই দেখুৱাই দি আছোঁ। কেমেৰাৰ দাম কেনেকুৱা এইটো চাওক। বেক কেমেৰা এইফালে DSLR কেমেৰা হয় এইকেইটা, মানে এইটো চাওক, এইকেইটা হৈছে D6। আৰু এইফালে মিৰৰলেছ কেমেৰা আছে, এইকেইটা মানে মিৰৰলেছ কেমেৰা হয়। এইটো Z9 যিটো নেকি এতিয়া টপত আছে মিৰৰলেছৰ ভিতৰত। আৰু এইটো Z7 Mark II, Z6 Mark II, Z6 আৰু এইটো Z5। আৰু মোৰ কেমেৰাটো হৈছে এইটো কেমেৰা। এইটো কেমেৰাৰ অনলি এইটো চাওক আপোনালোকে, Z5 বডি অনলি 1,11,995 টকা, মানে 12,000 কৰে, মানে 1,12,000 টকাই। আৰু এইখিনি বাৰু আপোনালোকে স্ক্ৰীনশ্বট মাৰি কিনে লৈ গম পাব। যদি কেমেৰা ল'ব বিচাৰে এইটো দামটো ইয়াত আছে, চাই ল'ব এবাৰ, এইখিনি স্ক্ৰীনশ্বট মাৰি লওক। কেমেৰাৰ বিষয়ে ক'লোঁ, মানে কেমেৰা যদি কোনোবাই ল'ব বিচাৰে তো এইটো হেৰি দি দিছোঁ। আৰু জেপি কৰ্পৰেশ্যনৰ পৰা কণ্টেক্ট কৰি ল'ব পাৰে। আৰু মই আজি মোবাইল আনবক্সিঙৰ লগতে এইখিনি কেমেৰাৰো আপোনালোকক দেখুৱাই দিলোঁ যে মোৰ কেমেৰাটো বহুতে সুধি আছিল বডিটো কিমান দাম, যে বডিটো এতিয়া কিনিব গ'লে অনলি বডি 1,11,995 টকা, আৰু টোটেল 1,12,000 টকাই ধৰি লওক, আৰু ল'ব পাৰে। তো আজি ভিডিঅ'টো ইমানখিনি আছিল। যদি ভাল পালে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব, আৰু যদি বেয়া পালে তেতিয়াহ'লে ডিছলাইক কৰি থৈ যাব, আৰু বেয়া নাপাওঁ বাৰু। তো আৰু নতুন ভিডিঅ' আহি আছে। কালি কামাখ্যা মন্দিৰ যাম, তো কামাখ্যা মন্দিৰৰ ভিডিঅ' পাব আপোনালোকে। পূৰা ভিডিঅ' কৰিম আৰু লাষ্ট বাদ দিম, ভিডিঅ' কৰিম। আৰু নেক্সট এটা প্লেনিং আছে শিৱসাগৰ যোৱা, নেক্সট জুনত যাম চাগে শিৱসাগৰ। তো এতিয়াই বাৰু হেৰি হোৱা নাই, আৰু জুনত যদি শিৱসাগৰ যাওঁ তাততো ধামাকা ব্লগ আহিব। তো আজিলৈ লৈছোঁ বিদায়, ধন্যবাদ, জয় অসম, বাই বাই।